Don't worry. You can call me anytime. I am always there for you. Eto tu comment. Taku mu walmate jone status or. Breakup ho gom pali tu. Ekke bari lagi goli. To iman kyo seni baru? E nohoy o. Mane tar breakup ro khobor tu palu je. Kiba mu khuke khunamai dhoile. Ki koru ki no koru ke comment tu di dilu. Mane ki likhilu mu gome na palu. Ki hot kejoni mur PG hoy. Ki hot kejoni ektu bad de. Last form hoy. Sorry jan. Sa. আমার রিলেশনশিপ হওয়া 6 মান্থ হয়েছে গতিকে তোর যদি মন নাই কই দে মই এবিলাক বেয়া পাও আরে ব্রেকআপর কথা আকো কোর পাহেলে ইয়াত মই সরি কইছো ন মোবাইলটো দে মো মোবাইলটো মই নিজে লব পারো তোর মোবাইলটো দে হোয়াটসঅ্যাপটো খুলি দে মই আসলে ইমান ডাউট কৰি থকা সোৱালি নহয় কিন্তু তই ইমান চেনি উপায় নাই দে কোন অঙ্কিতা কোন এজনী অঙ্কিতা জুনিয়ৰ হয় মোৰ ভণ্টি তই ভনীয়ৰলৈ যে ৰাতি 1 বজাত ভিডিঅ' কল কৰিছ ভাতৃত্ববোধ জাগি উঠিছিল মানে তাইৰ গাটো ভাল নাছিল তো খবৰটা লৈছিলোঁ কি একেবাৰে অজল আটুকুটিটো একচুৱেলি মই তোক বহুত বেছি ফ্ৰীডম দিয়াটোৱে মোৰ ভুল চুমু কোন চুমু ভণ্টিয়ে হয় মা কসম অসমত সিমান ডিষ্ট্ৰিক্ট নাই তোৰ যিমান ভনীয়েৰ আছে ৰচোন তোক যে দাদা দাদা চেলাই থকা ভণ্টিবিলাক ৰাখি বন্ধৰিনা ক'লে যে এজনীও যে উইচ নকৰে আৰু তইতো উইচ নকৰ আৰে মই সিহঁতক মনৰ পৰা ভণ্টি বুলি ভাবোঁ ন তই উইচ কৰাৰ প্ৰয়োজন নহয় আৰু চাওঁ দিয়া কোন নাম ধেনু হা কোন নাম ধেনু আৰে ফোনটো কাটি দিয়াচোন ফোনটো নাকাটিবি আৰে দিয়া কাটি দিলি যে তই মানে বেলেগৰ নাম্বাৰ ৰামধেনু বুলি চেভ কৰি থৈছ এই মানে ৰাতি ৰাতি অনলাইন থাকে যে ও তাই লগতে মানে কথা কৈ লৈ গৈ আছে অনলাইন কৰা কথা কি কথা কয় এই ইয়াক বিশ্বাস কৰা তুই বেয়া আরে জান তুমি মোক বুজা মই বহুত বিশ্বাসী ঘৰত মোক টমি বুলিয়ে মাতে বিশ্বাসৰ কথা কৈছে কোন ৰামধেনু হয় এজনী কোন ৰামধেনু এক্স হয় তুই তো এক্সৰ নাম বিথিকানে বিদিছাহে আছিলে আরে তাই মিনিটে মিনিটে ৰং চেঞ্জ কৰা সেইটো কাৰণে মই তাইৰ নামটো ৰামধেনু বুলি ছেভ কৰি থৈছো তুমি এনে এনে ডাউট কৰা সা তই কৈছিলি তোৰ গাৰ্লফ্ৰেণ্ড আছিল তোৰ বেকআপ হৈছে আৰু তাৰ পিছতহে আমি ৰিলেশ্যনশ্বিপত আহিছোঁ আৰু মইতো কোনোদিন সোধা নাই যে কিহৰ কাৰণে ব্ৰেকআপ হৈছে কি কৰিছিলি পাষ্ট ইজ পাষ্ট কিন্তু এইবোৰ কি ফোন কিয় কৰিছে এতিয়া আমি গুড ফ্ৰেণ্ডছ হৈ গ'লোঁ এতিয়া একো নাই দিয়া মই তোমাকে ভাল পাওঁ দিয়া কিন্তু ছমাহ আগতে যে তই কৈছিলি তোৰ এক্স অমুক আরে সেটো আবেগৰ বশৱৰ্তী হৈ কৈছিলোঁ কিন্তু এতিয়া আমি ভাল ফ্ৰেণ্ড হয় ন ছমাহ পাছত গুড ফ্ৰেণ্ডো হৈ গলি তো পলিটিকেল পাৰ্টিতে জইন কৰি যা এ এনে তুমি যে জিতি এনে কৈ আছা মই তোমাকে ভাল পাওঁ ন এনে এনে ডাউট কৰি থকা খালি তহে জানো আৰু কি কৰি আছ তোৰ ব্ৰেকআপ কিয় হ'ল কাৰ লগত এ ৰামধনুনে কি এজনীৰ লগত তাৰ লগত ব্ৰেকআপ মানে কি আৰু তাই মানে মোৰ প্ৰেমত অন্ধ হৈ গৈছিলে তো ব্ৰেকআপ কিয় হ'ল আৰে অন্ধ হৈ গৈছিল ন তো মই বুলি বেলেগ এটাৰ লগত গুচি গ'ল